জীবনটো হল খাই প্রয়োজন নাই, তথাপিতো আছো জীয়াই মই। কেলৈ মই আহিলো মায়া বজাৰলৈ, বজাৰত গধূলি হল মোৰ গুৰু, বজাৰত গধূলি হল। কেলা পৃথিৱীলৈ কেলে আহিলো তাকে বাৰু, মেথাটো বেয়া হৈ আছে। কিয়লৈ নলিয়া, কি চিন্তা কৰি আছো? কিনো চিন্তা কৰিবি আৰু, পৃথিৱীলৈ কেলে আহিলো তাকে চিন্তা কৰি আছো। সোণৰ চামুচখনো লৈ আহিব নাপালো, আলাদিনৰ চাকিটোও লৈ আহিব নাপালো, ঘৰ বাৰী এটাও লৈ আহিব নোৱাৰিলো, গাড়ী মটৰ এখনো লৈ আহিব নোৱাৰিলো, হে ধন সম্পত্তিও লৈ আহিব নোৱাৰিলো, কেলে আহিলো তাকে ভাবি ভাবি মেথাটো গৰম হৈছে। পৃথিৱীলৈ কেলে আহিলি, কেনেকে আহিলি মই কৈছো শুন। কচোন বাৰু, কি নাজানো হ'ব, তোৰ বাপেৰে মায়ে ধেমালি কৰি থকা ফলতহে তই পৃথিৱীলৈ আহিব পাৰি। তথাপি কয় নহয়, বাচি খাবা জাতি হবা বুঢ়া লোকে কয় বুজিছনে, এই বাচি যদি নেখাও, বাচি যদি নেথাক, তোৰ বেমাৰ আজাৰে নহয়, তোৰ ল'ৰা ছোৱালীও হয়, বুজিছ?